শিবসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ঘটনা। বাহনত লিফ্ট খুজি ডকাইতিৰ চেষ্টা বন্দুকধাৰীৰ। পুতুলা বন্দুক দেখুৱাই চালকক ভয় ভাবুকি অচিনাক্ত ব্যক্তিৰ। নিজকে পৰিচয় দিছিল MVR মানুহ বুলি। চালকৰ মোবাইল চুৰি কৰি পলায়ন পুতুলা বন্দুকধাৰী ডকাইতৰ। শিৱসাগৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত বাহনত লিফ্ট খুজি ডকাইতিৰ চেষ্টা অচিনাক্ত ব্যক্তিৰ। শিৱসাগৰৰ ডিমৌৰ পৰা যোৰহাটলৈ বুলি লিফ্ট খুজি ট্ৰাকখনত উঠি আহিছিল পুতলা পিষ্টলধাৰী ব্যক্তিজন। নিজকে MVR মানুহ বুলি পৰিচয় দিছিল পুতলা বন্দুকধাৰী ব্যক্তিজনে। ট্ৰাকখনৰ চালকে চেক বুজি পলায়ন কৰাত ঘটনাস্থলীৰ পৰা ব্যক্তিজনো অন্তৰ্ধান হয়। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে যদিও লোকজনক আটক কৰিবলৈ সক্ষম হোৱা নাই। মোক ডিমু ছিগনেল দিলে, ছিগনেল দি উঠালে যে দাদা মই যোৰহাট যাম, মোক অলপ লৈ যাওক, মোৰ ডিউটি আছে। মই তাৰ পৰা লৈ আহিলোঁ, ইয়াতে আহি মোক পিষ্টলখন দেখাই, সেই পিষ্টলখন গাড়ীৰ পৰা নানাকৈ মোক টানি ধৰিছে। মই জাপ মাৰি গুচি গ'লোঁ। যোৱাৰ পিছত মই এইখন ঘৰত গ'লোঁ। ঘৰত যোৱাৰ পিছত আহি গাড়ীত আহি চাওঁ, ইহঁতে ক'লে যে মানুহটো গুচি গ'ল, গুচি গ'ল, তুমি এতিয়া যাব পাৰা। মই আহি চালোঁ যে আৰু গাড়ীত আহি চাওঁ যে গাড়ীখন পিষ্টলখন পৰি আছে আৰু মানুহটো নাই। মানুহটো তলত পাতলা পাতলাকৈ বগা আৰু লাম্বা লগত এখন বেগলৈ আহিছোঁ। ভাষা কি কৈছিলে? ভাষা অসমীয়া ভাষাই কৈছিল। অসমীয়া ভাষা কৈছে, ধুনীয়া অসমীয়া কৈছে। হয়, অসমীয়াই হয়। মানে স্থানীয় মানুহ ইয়াৰে? হয়, ইয়াৰে স্থানীয় মানুহ, ডিমৌৰ তাৰে মানুহ বুলি কৈছে।